নমস্কাৰ প্ৰিয় দৰ্শক, পোহৰৰ উৎসৱ দীপাৱলীৰ দিনা খাচী মাংসৰে এসাঁজ খালোঁ। মই আধা কেজিৰ খাচী মাংস আনিছিলোঁ আৰু আলুৰ সৈতে একেবাৰে কম তেল দি বনাইছোঁ। ভিডিঅ'টো অৱশ্যে দেখুৱাবলৈ নহ'ল মই কেনেকৈ বনাইছিলোঁ, কিন্তু খাবলৈ বহুত ভাল হৈছে। মছলা হিচাপে মই আদা, নহৰু আৰু পিঁয়াজ ব্যৱহাৰ কৰিছোঁ, লগতে অকণমান জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ। মাংসখিনিত অলপ তেল আছিল সেয়েহে তেলখিনি ওলাই গৈছে। আৰু আমাৰ চালাডৰ প্লেটখন এয়া। বিট আৰু গাজৰ সৰু সৰুকৈ কাটি লৈছিলোঁ, লগতে গোল নেমু আৰু জলকীয়া। আৰু তাৰপাছত এইটো হৈছে পোলাও, ভেজ পোলাও হয়। আৰু ইয়াতে মই কাজু বাদাম আৰু খিচমিচো দি দিছিলোঁ লগতে। বৰ ভাল হৈছিলে পোলাওটো, এনেকৈ সকলোৱে বনাইছেগৈ আপোনালোকে, সেয়েহে মই ৰেচিপিটো নেদেখুৱালোঁ। আৰু এইখন হৈছে আমাৰ আজিৰ থালিখন, এয়া ভেজ পোলাওৰ লগত খাচী মাংস আৰু চালাড, টেঙা লগতে বিট, চব মাংসখিনি ইমান ধুনীয়াকৈ সিজি গৈছে, একেবাৰে দেখি লোভ লাগি গৈছে। তেনেহ'লে ৰখি থকাৰ আৰু সময় নাই নহয় জানো। আৰু ময়ো ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, পুনৰ নতুন এটা ভিডিঅ'লৈ আকৌ আহিম। তেতিয়ালৈ বাই। আৰু মোৰ চেনেলটো যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে এটা লাইক, শ্বেয়াৰ আৰু এটা কমেণ্ট কৰি দিব।